আজি এটা আমি আৰু এটা সিদ্ধান্ত লৈছো অসম লোকসেৱা আয়োগে আমাক অনুৰোধ কৰিছিলে যে এপিএসসির পৰা অপচনেল পেপাৰ কেখন বাদ দিব লাগে কাৰণ আপোনালোকে জানে যে ম্যাথস আৰু সায়েন্সৰ ষ্টুডেণ্টে 100ৰ ভিতৰত 100 পাব পাৰে অসমীয়া বা ইংৰাজী ষ্টুডেণ্টে নোৱাৰে গতিকে আমি সাবজেক্ট অপচনেলটো আমি নোহোৱা কৰি দিছো আৰু জেনেৰেল পেপাৰ যি থাকিব লাগে থাকিব জেনেৰেল পেপাৰতে সাবজেক্টবিলাকৰ ওপৰত তেওঁলোকে প্ৰশ্নৰ উত্তৰ কৰি দিব লাগিব ভাৰতবৰ্ষৰ বহু ৰাজ্যই অপচনেল পেপাৰ নোহোৱা কৰিছে